বকো অঞ্চলৰ বকো সমষ্টিৰ এগৰাকী বাসিন্দা হিচাপে এগৰাকী ভাৰতীয় জনজাতি পাৰ্টিৰ মই কাৰ্যকৰ্তা হিচাপে আজি গৌৰৱ অনুভৱ কৰিছোঁ যে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে আমাক এটাৰ পিছত এটা উপহাৰ দি আছে। প্ৰথম উপহাৰ দিলে বকো সমষ্টি, ইমান সুন্দৰ এটা সমষ্টি গঠন কৰি দিলে যাৰ কাৰণে আমি আনন্দত আচলতে মতলীয়া। দ্বিতীয়তে দিলে বকোক এখন টাউন হিচাপে ঘোষণা কৰিলে, ইয়াতকৈ আৰু ডাঙৰ উপহাৰ আমাক প্ৰয়োজন নাই। তাৰপিছত তৃতীয়তে এটা উপহাৰ দিলে আজি কেবিনেটে, সেইটো হৈছে যে বকো উপজিলা। এই উপজিলাটোৰ জৰিয়তে আমি এটা কথা আজি আপোনালোকক অৱগত কৰিছোঁ যে বকোত যিমান সংখ্যক চাব ডিভিজনেল অফিচ আছে, ডিভিজনেল অফিচো মানে দুটা এটা হৈছে, আৰু যিমান চাব ডিভিজনেল অফিচ আছে গোটেই অফিচবিলাকৰ ব্ৰাঞ্চবিলাক বকোত আছে। গতিকে উপজিলা কৰাত নিশ্চয় চৰকাৰৰ বেছি অসুবিধা নহ'ব। গতিকে বকো হেডকোৱাৰ্টাৰ হিচাপে লৈ বকো উপজিলাখন গঠন কৰাৰ যিটো প্ৰস্তাৱ আজি কেবিনেটত লৈছে, তাৰ কাৰণে মই এগৰাকী নাগৰিক হিচাপে মই চৰকাৰক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ ওচৰত চিৰকৃতজ্ঞ মই। বকো অঞ্চলৰ বকো সমষ্টিৰ এগৰাকী বাসিন্দা হিচাপে, এগৰাকী ভাৰতীয় জনজাতি পাৰ্টিৰ মই কাৰ্যকৰ্তা হিচাপে আজি গৌৰৱ অনুভৱ কৰিছোঁ যে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে আমাক এটাৰ পিছত এটা উপহাৰ দি আছে। প্ৰথম উপহাৰ দিলে বকো সমষ্টি, ইমান সুন্দৰ এটা সমষ্টি গঠন কৰি দিলে যাৰ কাৰণে আমি আনন্দত আচলতে মতলীয়া। দ্বিতীয়তে দিলে বকোক এখন টাউন হিচাপে ঘোষণা কৰিলে, ইয়াতকৈ আৰু ডাঙৰ উপহাৰ আমাক প্ৰয়োজন নাই। তাৰপিছত তৃতীয়তে এটা উপহাৰ দিলে আজি কেবিনেটে, সেইটো হৈছে যে বকো উপজিলা। এই উপজিলাটোৰ জৰিয়তে আমি এটা কথা আজি আপোনালোকক অৱগত কৰিছোঁ যে বকোত যিমান সংখ্যক চাব ডিভিজনেল অফিচ আছে, ডিভিজনেল অফিচো মানে দুটা এটা হৈছে, আৰু যিমান চাব ডিভিজনেল অফিচ আছে গোটেই অফিচবিলাকৰ ব্ৰাঞ্চবিলাক বকোত আছে। গতিকে উপজিলা কৰাত নিশ্চয় চৰকাৰৰ বেছি অসুবিধা নহ'ব। গতিকে বকো হেডকোৱাৰ্টাৰ হিচাপে লৈ বকো উপজিলাখন গঠন কৰাৰ যিটো প্ৰস্তাৱ আজি কেবিনেটত লৈছে, তাৰ কাৰণে মই এগৰাকী নাগৰিক হিচাপে মই চৰকাৰক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ ওচৰত চিৰকৃতজ্ঞ মই। বকো অঞ্চলৰ বকো সমষ্টিৰ এগৰাকী বাসিন্দা হিচাপে, এগৰাকী ভাৰতীয় জনজাতি পাৰ্টিৰ মই কাৰ্যকৰ্তা হিচাপে আজি গৌৰৱ অনুভৱ কৰিছোঁ যে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে আমাক এটাৰ পিছত এটা উপহাৰ দি আছে। প্ৰথম উপহাৰ দিলে বকো সমষ্টি, ইমান সুন্দৰ এটা সমষ্টি গঠন কৰি দিলে যাৰ কাৰণে আমি আনন্দত আচলতে মতলীয়া। দ্বিতীয়তে দিলে বকোক এখন টাউন হিচাপে ঘোষণা কৰিলে, ইয়াতকৈ আৰু ডাঙৰ উপহাৰ আমাক প্ৰয়োজন নাই। তাৰপিছত তৃতীয়তে এটা উপহাৰ দিলে আজি কেবিনেটে, সেইটো হৈছে যে বকো উপজিলা। এই উপজিলাটোৰ জৰিয়তে আমি এটা কথা আজি আপোনালোকক অৱগত কৰিছোঁ যে বকোত যিমান সংখ্যক চাব ডিভিজনেল অফিচ আছে, ডিভিজনেল অফিচো মানে দুটা এটা হৈছে, আৰু যিমান চাব ডিভিজনেল অফিচ আছে গোটেই অফিচবিলাকৰ ব্ৰাঞ্চবিলাক বকোত আছে। গতিকে উপজিলা কৰাত নিশ্চয় চৰকাৰৰ বেছি অসুবিধা নহ'ব। গতিকে বকো হেডকোৱাৰ্টাৰ হিচাপে লৈ বকো উপজিলাখন গঠন কৰাৰ যিটো প্ৰস্তাৱ আজি কেবিনেটত লৈছে, তাৰ কাৰণে মই এগৰাকী নাগৰিক হিচাপে মই চৰকাৰক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ ওচৰত চিৰকৃতজ্ঞ মই।